वेलकम टू माय चैनल पुनर्बार आपनालोকক मोर चैनलटिলৈ स्वागतम জনাইছো আৰু আজি বহু দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটি ৰেচিপি লৈ আহিছো ৰেচিপিটি হৈছে পাৰৰ মাংস উলকবি আৰু আলুৰে ভাজি আজি মই পাৰৰ মাংসৰ জোল নবনাও মই ভাজি বনাম আৰু তাৰ বাবে মই এইখিনি সামগ্ৰী লৈ লৈছো দেখিছে এয়া মই লৈছো পিয়াজ আদা নহৰু জলকীয়া আৰু এটা পিয়াজ মই গোটাকৈ ৰাখি থৈছো আৰু লগত লৈছো এটা উলকবি কাটি আৰু আলু আৰু প্ৰথমে মই কেৰাহীত তেল দিলো তেলখিনি গৰম হ'বলৈ দিলো আৰু সেইখিনি সময়তে মই কি কৰিলো এই পিয়াজ এটা যে গোটাকৈ ৰাখি থৈছিলো হেতু আৰু লগতে আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট বনাই ললো আৰু কেৰাহী তেল গৰম হোৱাত মই তাতে তেজপাত খিলা দিলো আৰু গৰম মছলা গোটাকৈ কেটামান দি দিলো আৰু এইখিনি গৰম হোৱাতে মই কাটি ৰখা পিয়াজখিনি দি ভালদৰে ভাজি লম আৰু পাৰৰ মাংস এটা সৰু পাৰ এইখিনি মাংস মই মানে ভাজি নিচিনাকৈ বনাম তাত থাকিব কেৱল উলকবি আৰু আলু আৰু এই পিয়াজখিনি ভজা হ'লে মই ইয়াতে পেষ্ট কৰি লোৱা পিয়াজ আদা নহৰু আৰু জলকীয়া সেইখিনিও ইয়াতে দি দিম আৰু এয়া দেখিছে মই দি দিছো আৰু এইখিনি এতিয়া ভালদৰে মই ভাজি লম হয় এয়া পিয়াজ গুটেখিনি দি দিছো পেষ্টখিনি পিয়াজ নহয় আসলে পিয়াজ আদা নহৰু আৰু জলকীয়া পেষ্টখিনি দি ভালদৰে লৰাই তাক মই মছলাখিনি কেঁচা গোন্ধটো যোৱালৈকে ভালদৰে ভাজি লম আৰু মই বৰ বেছিকৈ তেল ব্যৱহাৰ কৰা নাই মছলাৰ তুলনাত তেলটো কমেই যেন লাগিছে কিন্তু এইখিনিও যথেষ্ট আৰু এনেকৈ ভালদৰে কিছু সময় ভাজি মই ইয়াতে এতিয়া গুড়া মছলাখিনি দি দিম মানে গুড়িখিনি জিৰা জলকীয়া আৰু হালধি গুড়ি এইখিনি দি দিলে মই পুনৰ এই পেষ্টখিনি বা এই মছলাখিনি ভালদৰে লৰাই আকৌ ভালদৰে ভাজি ল'ম এনেকৈ মোৰ অলপমান তেলটো কম হোৱা যেন হোৱাৰ কাৰণে অলপ লাগা হৈছে কোনো কথা নাই সেইটো এনেও এডজাষ্ট হৈ যাব আৰু এইখিনি মছলাখিনি ভাজা হোৱাৰ পাছতে মই এতিয়া এই পাৰৰ মাংসখিনি ইয়াতে দি দিম আৰু পাৰৰ মাংসখিনি দিও মই ভালদৰে ইয়াক পুনৰ লৰাই দিম মছলাখিনি যাতে গোটেই মাংসখিনি লাগি ধৰে আৰু আপোনালোকে পাৰ মাংস খাই ভাল পায়নি জনাবচোন মই বিৰাট ভাল পাওঁ আৰু এতিয়া মই দি দিছো কাটি লোৱা আলু আৰু উলকবিখিনি মই আলু আৰু উলকবি সৰহকৈ ব্যৱহাৰ কৰিছো উলকবি এটাই বাৰু ডাঙৰ সাইজৰ আছিল সৰুকৈ কাটি লৈছো আৰু আলু অলপ সৰহকৈ ব্যৱহাৰ কৰিছো আলুটো জানেই মই আলু ফ্ৰাই দিওঁ কিয় দিওঁ হেতু চাগে আগৰ ভিডিঅ'বোৰ চালে গম পায় যে মোৰ ল'ৰাটো আলুৱে খায় মাংস নাখায় আৰু মোৰো আলু প্ৰিয় আপোনালোক আলু ভাল পায়নে জনাই দিব আৰু এতিয়া মই দিলোঁ ইয়াতে নিমখ সোৱাদ অনুযায়ী মই ইয়াতে দি দিছোঁ যিহেতু মই আজি আঞ্জা নকৰোঁ মানে জোল নকৰোঁ ড্ৰাইকৈ ভাজি এটা বনাম সেইবাবে মই তাৰ অনুপাতত চিন্তা এটা কৰি মই নিমখটো দিছোঁ আৰু এনেকৈ নিমখটো দিয়াৰ পাছত ভালদৰে লৰাই লৈ মই ঢাকি কেইবাবাৰো মাংসখিনি ফ্ৰাই কৰি গৈ আছোঁ আৰু এয়া দেখিছে ক্ৰমান্বয়ে মাংসটোৰ ৰং সলনি হ'বলৈ ধৰিছে আৰু এতিয়া আৰু লাগি ধৰা নাই ধুনীয়াকৈ নিজৰ তাৰ গাত লাগি থকা পানীও এৰিবলৈ ধৰিছে মাংসই আৰু ইয়াৰ মাজতে মই এতিয়া জলকীয়া কেইটামান গোটাকৈ দি দিলোঁ কিয়নো মই পেষ্টত জলকীয়া বৰ বেছি দিয়া নাই দুটামানহে দিছিলোঁ আৰু ভাজি বনাম পাৰ মাংস তাতে অলপ জ্বলা হ'লে ভাল লাগিব বুলি মই আৰু কেইটামান জলকীয়া দি দিছোঁ সেইকেইটা লাহে গলি গৈ থাকিব আৰু এতিয়া মাংসখিনি প্ৰায় ভালেখিনি সময় ভাজি মই এতিয়া অকণমান পানী দি তাক ভালদৰে যাতে আলু আৰু উলকবিখিনিও সিজে তাৰ বাবে অলপমান পানী দি পুনৰ মই ইয়াক ভালদৰে ভাজি ল'ম আৰু এনেকৈ ঢাকি মই ভাজি থাকিম আৰু ইয়াৰ মাজতে মই কি কৰিছোঁ এয়া লৈছোঁ জাতি জালুক কেইটামান আৰু সেইকেইটা মই অলপ খুন্দি লৈছোঁ আৰু এতিয়া মই এই খুন্দি লোৱা জালুকখিনি পাৰ মাংসত দি দিম মই মানে জালুককেইটা অলপ ধুই লৈছিলোঁ সেইকাৰণে অলপ আঠা দেখিছে আপোনালোকে আৰু এই গুড়িখিনি দি দিলোঁ এতিয়া মানে জ্বলা এটা ফ্লেভাৰ আহিব খাই বিৰাটেই ভাল লাগিব পাৰৰ জালুকীয়া নিচিনা লাগিব কিন্তু মোৰটো হ'ব মানে শুকান ভাজি আৰু উলকবিৰ বতৰ এতিয়া
এই ভিডিঅ'টো বনোৱা আচলতে হ'লে বহুত দিন, কিন্তু মইহে মানে দিব পৰা নাছিলোঁ, মানে কি কিছুমান কাৰণত মই অলপ ভিডিঅ' এডিট কৰা হোৱা নাই কিছুদিন। আৰু এয়া ক্ৰমান্বয়ে দিয়া যিখিনি পানী দিছিলে সেইখিনি শুহিবলৈ ধৰিছে, আৰু মই চেক কৰি চাইছোঁ যে আলু আৰু ওলকবিখিনি সিজে নাই, আৰু দেখিছোঁ যে প্ৰায় সিজো অৱস্থা আহি পাইছে, সিজিছে। আৰু ওলকবিটো অকণমান খালি ডাঠ হৈ আছে, তো যি নহওক প্ৰায় হৈ গৈছে আমাৰ। আৰু দেখিছে ভাজিটো ভালদৰে পানীটো শুহি আহিছে। আৰু ইয়াৰ মাজতে কি কৰিম, মই অলপমান গৰম মছলা গুড়ি কৰি লৈছিলোঁ। এই লাষ্ট অৱস্থাত মই এই গৰম মছলা গুড়িখিনি মাংসত দি দিম, আৰু এইখিনি আকৌ ঢাকি পেলাই তাৰ গোন্ধটো যাতে ধুনীয়াকৈ মাংসত সোমাই যায় তাৰ বাবে অপেক্ষা কৰি, আৰু বাছ আমি গম পাম মানে মাংস ৰেডি হৈ গৈছে। এয়া দেখিছোঁ মই ঢাকি দিলোঁ আৰু এয়া উঠাই দিলোঁ। দেখিছোঁ ধুনীয়াকৈ ধোঁৱা ওলাই আছে, গোন্ধও ধুনীয়া ওলাইছে। কেমেৰাত বাৰু আপোনালোকে গোন্ধটো নাপায়, মই পাইছোঁ। তো ভিডিঅ'টো চাই কেনে পালে বাৰু, আৰু আপোনালোকে এনেকৈ খায়নে? আৰু খাই যিসকলে খোৱা নাই এবাৰ ট্ৰাই কৰি চাব পাৰে। আৰু বাছ এয়া মোৰ পাৰৰ মাংস ওলকবি আৰু আলুৰ সৈতে ৰেডি হৈ গ'ল। আৰু ইয়াৰ মাজতে কৈ থওঁ, যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবলৈ নাপাহৰিব। আৰু এয়া মই ওলাই দিছোঁ পাৰ মাংসটো এটা ধুনীয়াকৈ বাতিত। আৰু এয়া আছিল আজি আমাৰ পাৰ মাংস ভাজিৰ ৰেচিপিটো। যদি ভাল লাগিছে ট্ৰাই কৰি চাবচোন, আৰু মোক জনাবলৈ নাপাহৰিব। আৰু আগলৈ ভিডিঅ' চাই থাকিব তাৰে কামনাৰে আজিলৈ আহিছোঁ, ধন্যবাদ।